কোনোবাই মমৰ নিচিনা গলি গলি নিজক জ্বলাই হ'লেও সম্পৰ্ক এটা জীয়াই ৰাখে আৰু কোনোবাই সেই একেটা সম্পৰ্ককে নিজে জুই জ্বলাই ধ্বংস কৰে কষ্টৰ মাজত জীয়াই থকাটো যেন কিমান যন্ত্ৰণাদায়ক কেৱল সেইসকলে বুজি পায় যিসকলে সীমাহীন কষ্ট হৃদয়ত থৈ মানুহৰ আগত হাঁহিমুখত থাকে সুন্দৰ হ'লে অন্তৰৰ পৰা হ'ব লাগে কাৰণ ব্যাসিক সুন্দৰতা বয়সৰ লগে লগে শেষ হৈ যায় কিন্তু আপোনাৰ অন্তৰৰ সুন্দৰতা মৃত্যু পৰ্যন্ত লগত থাকিব কেতিয়াবা ভাবি চাইছেনে কিছুমান মানুহেতো কেতিয়াও কাকো প্ৰতাৰণা নকৰে তথাপিও তেওঁলোকে কিয় প্ৰতাৰিত হয় কিছুমান মানুহেতো কেতিয়াও কাৰো মন নাভাঙে তেন্তে তেনে মানুহৰ মন কিয় ভঙা হয় কিছুমান মানুহেতো কেতিয়াও ভাল পাব নিবিচাৰে তেন্তে কিয় তেনে মানুহক ভাল পাবলৈ শিকাই পিছত ভাল দিনবোৰ কাঁহি নিয়া হয় যি আনক ভালে ৰাখিব জানে তেওঁক কিয় কোনেও ভালে ৰাখিব নোৱাৰে আনক সমস্যাৰ মাজত এৰি থৈ কিয় মানুহে নিজে আগুৱাই যায় যাৰ মনটো খুবেই ভাল তেওঁৰ কষ্ট কিয় ইমান বেছি এয়াই নেকি বাস্তৱ এয়াই নেকি সত্য এয়াই নেকি পৃথিৱীৰ নিয়ম আপুনি যদি নিজৰ গুৰুত্ব বঢ়াব বিচাৰে তেন্তে আজিৰ পৰা এটা কাম কৰক যাক বেছি ভাল পায় তেওঁৰ সৈতে বেছি কথা পতা বন্ধ কৰক কম কথা আৰু কিছু দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰক তেতিয়াহে মানুহৰ আগ্ৰহ থাকিব আপোনাৰ বিষয়ে জনাৰ ইচ্ছা থাকিব কিন্তু আমাৰ এইটোৱে সমস্যা যে যাক আমাৰ ভাল লাগে তেওঁৰ সৈতে আমি বেছিকৈ কথা পাতিব বিচাৰোঁ গোটেই দিনটোৰ সমস্ত কথাবোৰ সেইজনক ক'বলৈ নাপালে আমাৰ অস্থিৰতা আৰম্ভ হয় কথা পতাৰ কাষত পোৱাৰ তীব্ৰ টান থাকক জনাৰ আগ্ৰহ থাকক যিমান দিন এই টান থাকিব এই আগ্ৰহ থাকিব সিমান দিন সম্পৰ্কটো সুন্দৰ হৈ থাকিব বিচাৰিলে বহু মানুহৰ সৈতে সম্পৰ্ক গঢ়িব পাৰি কিন্তু বিচাৰিলে কেতিয়াবা কাৰোবাক মনৰ পৰা ভাল পাব নোৱাৰি কোনোবাই বহুত বিচাৰিলেও পাব নোৱাৰে আৰু কোনোবাই পায়ো গুৰুত্ব নুবুজে মাত্ৰ এটা ভুল হ'লে মানুহে লগ এৰি দিয়ে কিন্তু মাৰ ওচৰত কৰা ভুলৰ সীমা নাই তথাপিও মাৰ মৰম কমা নাই মধ্যবিত্তসকলৰ বহুত কিবা নাথাকিব পাৰে কিন্তু কষ্টৰে উপাৰ্জন কৰা টকা জমা কৰি নিজৰ পচন্দৰ কোনো এটা বস্তু কিনাৰ এটা সুকীয়া তৃপ্তি আছে ধন সম্পত্তি নহয় মানুহৰ জীৱনৰ সকলোতকৈ প্ৰয়োজনীয় বস্তুটো হৈছে মানসিক শান্তি আৰু এই কথা যেতিয়া আমি বুজি পাওঁ তেতিয়া আমাৰ ওচৰত ধন সম্পত্তি হয়তো বহুত থাকিব পাৰে কিন্তু শান্তিক আৰু ঘূৰাই অনাৰ সময় নাথাকে সময় পাৰ হৈ যোৱাৰ পিছত যিটো থাকি যায় সেইটো হৈছে আফচোচ মানুহে মানুহক সন্মান নকৰে সন্মান কৰে মানুহৰ অৱস্থান বা পৰিস্থিতি সেইবাবে নিজৰ অৱস্থান বা পৰিস্থিতি ঠিক কৰক সকলো পাব মাজে মাজে আপুনি মৌন হৈ আগবাঢ়িবলগীয়া হয় তাৰমানে এইটো নহয় যে আপুনি কাৰোবাৰ কথাৰ উত্তৰ দিব নাজানে বা নোৱাৰে আচলতে আপুনি উত্তৰ দিব জানে উত্তৰ দিব পাৰে কিন্তু আপোনাৰ কথা বুজি পোৱাৰ সেই মানুহবোৰৰ ক্ষমতা নাথাকে এই পৃথিৱীত অতিৰিক্ত কষ্ট পোৱাৰ প্ৰধান কাৰণ হৈছে অতিৰিক্ত মায়া যাৰ মনত মায়া কম সি খুব সোনকালে অতীতক পাহৰি যাব পাৰে তেওঁ এই পৃথিৱীত সুখী হৈ থাকিব পাৰে যাৰ মন যিমানেই সুন্দৰ হ'ব তেওঁৰ ভাগ্য সিমানেই বেয়া হয় কাৰণ সুন্দৰ বস্তুটোকে মানুহে প্ৰথমে আঘাত কৰে যেতিয়া অভাৱ আহি দুৱাৰ মুখত থিয় হয় তেতিয়াহে আপোন মানুহক ভালদৰে চিনি পোৱা যায় এই পৃথিৱীত ৰূপৰেহে বেপাৰ চলে মনৰ নহয় এই পৃথিৱীত বিনামূল্যত কষ্টহে পোৱা যায় ভাল পোৱা নহয় বিৰক্ত মানুহ কেতিয়াও সলনি নহয় তেওঁলোকে কেৱল চিকাৰৰ ৰাস্তা সলায়